এই আলোকচিত্ৰখন মন কৰক। নতুন দিল্লীৰ সংসদ ভৱনৰ ভিতৰত কংগ্ৰেছ সংসদীয় দলৰ কাৰ্যালয়ৰ দৃশ্য। এয়া কংগ্ৰেছ বিধায়িনী দলৰ নেতা। উপস্থিত আছে ৰকিবুল হুছেইন, দেৱব্ৰত শইকীয়াকে ধৰি কংগ্ৰেছৰ একাধিক বিধায়ক। সন্মুখত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা গোলাম নবী আজাদ আৰু আনন্দ শৰ্মা। উপস্থিত আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, সাংসদ প্ৰদ্যুৎ বৰদলৈ, আব্দুল খালেক ইত্যাদি। এই আলোকচিত্ৰ দেখিলে এনে লাগে কংগ্ৰেছ নেতৃত্ব একত্ৰিতভাৱে কিবা এটা কৰিব বিচাৰিছে, কিন্তু বাস্তৱ সত্যটো সেয়া নহয়। কংগ্ৰেছ বিধায়িনী দলৰ বিভাজন পুনৰ প্ৰমাণিত। এন আৰ চিৰ বিষয়ে কেন্দ্ৰীয় নেতৃত্বক অৱগত কৰিবলৈ গৈ দুটা ভাগত কংগ্ৰেছ। এটা ভাগৰ নেতৃত্ব ৰকিবুল হুছেইনৰ, আনটো দলৰ নেতৃত্ব দেৱব্ৰত শইকীয়াৰ। কংগ্ৰেছৰ দুই নেতাৰ কাষত অসম কংগ্ৰেছৰ একাধিক বিধায়ক। ৰূপজ্যোতি কুৰ্মী, দেৱব্ৰত শইকীয়া, ৰাজদীপ গোৱালা, মতিউৰ ৰহমান, নুৰুল হুদা, ৰেকিবুদ্দিন আহমেদ, ইলিয়াছ আলী, ৱাজেদ আলী চৌধুৰী, আব্দুল কালাম আৰু ৰচিদ আলম। কিন্তু এওঁলোকৰ এই আগমনক কেন্দ্ৰ কৰি দলৰ ভিতৰতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দিল্লীলৈ নিজৰ বিধায়ক কেইজনমান লগত লৈ গ'ল ৰকিবুল হুছেইনে। এই বিষয়ে দেৱব্ৰত শইকীয়াক অৱগত কৰা নহ'ল। পৰৱৰ্তী সময়ত পৃথকভাৱে দিল্লীলৈ ৰাওনা হয় দেৱব্ৰত শইকীয়া, লগত কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মী। ইয়াৰ পূৰ্বে কংগ্ৰেছ বিধায়িনী দলে সিদ্ধান্ত লৈছিল যে দিল্লীলৈ গৈ কংগ্ৰেছ নেতৃত্বৰ ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰি এন আৰ চিৰ প্ৰসংগ উত্থাপন হ'ব। কোনদিনা কেতিয়া যাব সেয়া নিৰ্ণয় হোৱা নাছিল, কিন্তু সকলোকে আচৰিত কৰি ৰকিবুল হুছেইনে নিজে কেইজনমান বিধায়ক লৈ দিল্লীলৈ ৰাওনা হ'ল। লগে লগে পিছে পিছে গ'ল দেৱব্ৰত শইকীয়া, উদ্দেশ্য এন আৰ চিৰ প্ৰসংগ উত্থাপন কৰা। মঙলবাৰে এইদৰে গোলাম নবী আজাদ আৰু আনন্দ শৰ্মাৰ কাষত দেখা গ'ল কংগ্ৰেছৰ এই সদস্যসকল। কিন্তু সংসদ ভৱনৰ ভিতৰত প্ৰৱেশ কৰা কাহিনীও হাস্যকৰ। দেৱব্ৰত শইকীয়াক অৱগত নকৰি পাছ লৈ সংসদ ভৱনত প্ৰৱেশ কৰে ৰকিবুলৰ নেতৃত্বত এটা দলে। এই দলটোৱে দেৱব্ৰত শইকীয়া আৰু ৰূপজ্যোতি কুৰ্মীৰ বাবে পাছৰ ব্যৱস্থা কৰা নাছিল। পিছে পিছে যোৱা দেৱব্ৰত শইকীয়াই পৰৱৰ্তী সময়ত নিজাববীয়াকৈ পাছ উলিয়াই সংসদ ভৱনত সোমায়। পৰৱৰ্তী সময়ত দুয়োটা দলে একেলগে লগ ধৰে কংগ্ৰেছ নেতৃত্ব। কংগ্ৰেছৰ ভিতৰ চোৱাৰ মতে ৰকিবুল হুছেইনৰ নেতৃত্বত প্ৰতিনিধি দলটোৱে ইতিমধ্যে কেইবাজনো নেতাক সাক্ষাৎ কৰিছে, লগত লৈ যোৱা নাই দেৱব্ৰত শইকীয়াক। এনে অৱস্থাত কংগ্ৰেছ বিধায়িনী দলৰ মাজৰ বিভাজন স্পষ্ট হৈ পৰিছে। কংগ্ৰেছে এতিয়া একত্ৰিতভাৱে যুঁজ দিয়াৰ পৰিৱৰ্তে এইদৰে বিভাজনকামী ৰাজনীতি আৰম্ভ কৰিছে দলৰ ভিতৰ চৰা। ব্যুৰো ৰিপৰ্ট, DY365।